নমস্কাৰ, ঋতুমণি বৰাৰ অন্য এটা মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া হৈছে আমি খাবলৈ আহিলোঁ ৰাতিপুৱা, পূৰবীবা আৰু মই দুইজনীয়েহে খাবলৈ আহিলোঁ চিংৰা আৰু এচানা মিঠাই কফি লগত। এয়া প্ৰথমতে খাই ল'লোঁ। খাই কৰি আহি এয়া আহি পালোহি আমি। এয়া হৈছে SLC এক্সামৰ বাবে ট্ৰেইনিং আছে আজি, ইংলিছৰ সকলক ট্ৰেইনিং দিয়া হ'ব। সেয়া আমাৰ স্কুলৰ পৰাও আহিছে আৰু অন্য অন্য বিদ্যালয়ৰ পৰাও সেয়া এজন দুজনকৈ সেয়া সকলোখিনি আহি আছে। ট্ৰেইনিং শেষ হোৱাৰ পিছত আমি আহিলোঁ চিলিলৈ। ট্ৰেইনিং আছিলে আজি সকলোৰে, আৰু সেইবাবে বোলো সোনকালে হ'ল। সোনকালে হোৱাৰ কাৰণে চিলিলৈ আহিলোঁ। চিলিখন আছে মৰিগাঁৱত আছে, আপোনালোক আহিব পাৰে। এয়া প্ৰতিভা ছোৱালী, আজি সকলো আহিছোঁ দেই। খাই বৈ আহি মৰিগাঁও শ্যামদা দোকানলৈ আহিলোঁ। বিধি বাই কাপোৰ এযোৰ ল'লে আৰু আমিও সকলোৱে কাপোৰ চাই আছোঁ। এয়া টেম্পু উঠিলোঁ, ঘৰলৈ বুলি ৰাওনা হ'লোঁ। মোৰ যদি ভিডিঅ' চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নেক্সট এটা ব্লগত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।